হলনি হ'ব নেকি এতিয়া আমাৰ দেশৰ নাম? আপুনি নিজকে কি হিচাপে পরিচয় দিবলৈ ভাল পাব, এগৰাকী ভাৰতীয় হিচাপে না এগৰাকী ইণ্ডিয়ান হিচাপে? এই প্রশ্ন এতিয়া প্রাসঙ্গিক হৈ পৰিছে দেশৰ ৰাজনীতিত, এই প্রশ্ন এতিয়া ব্যাপকভাৱে চৰ্চিত হৈছে। হলনি হ'ব নেকি এতিয়া আমাৰ দেশৰ নাম? ইণ্ডিয়াৰ নাম হলনি হ'ব নেকি? ভাৰত হ'ব নেকি এতিয়া ইণ্ডিয়াৰ নাম, বা বিলুপ্ত হ'ব নেকি ইণ্ডিয়া নামটো বা শব্দটো? এনে কেতবোৰ প্ৰশ্ন যথেষ্ট প্ৰাসংগিক হৈছে। কিয় প্ৰাসংগিক হৈছে সেয়া আপোনালোকক জনাবলৈ এই মুহূৰ্তত মই আহিছোঁ আপোনালোকৰ সন্মুখলৈ। মই জয়ন্ত মাধৱ গোস্বামী আৰু মোৰ সৈতে আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা। পাৰ্থ, কেইবাটাও দিশৰ পৰা এই মুহূৰ্তত বিশেষভাৱে এটা তাৎপৰ্যপূৰ্ণ বিষয় যে আমাৰ দেশৰ নাম সলনি হ'বলৈ গৈ আছে নেকি? কাৰণ সন্মুখত আছে লোকসভাৰ বিশেষ অধিৱেশন, পাঁচদিনীয়াকৈ এই অধিৱেশনৰ আহ্বান কৰা হৈছে 18 ছেপ্টেম্বৰৰ পৰা 22 ছেপ্টেম্বৰলৈ, আৰু এই অধিৱেশনতে এতিয়া আমাৰ দেশৰ নাম সলনি কৰাৰ প্ৰস্তাৱ লোৱাৰ দিশে আগবাঢ়িছে নেকি, এনেকুৱা এটা ইংগিত পোৱা হৈছে নেকি? বিভিন্ন ধৰণৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে দুটা তথ্য আপুনি সদৰি কৰিব পাৰে। এটা তথ্য হৈছে হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে ৰিপাব্লিক ভাৰত টুইটত তেওঁ সেই কথা উল্লেখ কৰিছে। আৰু দ্বিতীয় তথ্যটো হৈছে জি টুৱেণ্টি সন্মিলন 9 আৰু 10 ছেপ্টেম্বৰত জি20 সন্মিলন আছে, ৰাজধানী দিল্লীত অনুষ্ঠিত হ'ব, য'ত 41খন দেশৰ বিদেশৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। আৰু তাতেই ৰাষ্ট্ৰপতিৰ যি নিমন্ত্ৰণী পত্ৰ, এই নিমন্ত্ৰণী পত্ৰৰ শিৰোনামত উল্লেখ কৰা হৈছে প্ৰেচিডেণ্ট অৱ ভাৰত। প্ৰেচিডেণ্ট অৱ ভাৰত বুলি নিমন্ত্ৰণী পত্ৰৰ শিৰোনামত উল্লেখ কৰা হৈছে। হয় জয়ন্ত, দুটা ঘটনা আমাৰ সন্মুখত আছে। প্ৰথমটো হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইট। তেওঁ স্বাগতম জনাইছে ৰিপাব্লিক অফ ভাৰত নামটো, আৰু ইংৰাজীয়ে দিয়া যি এক নাম, সেই নাম পৰিহাৰ কৰা এয়াই উচিত সময় বুলি বিভিন্ন সময়ত তেওঁ মন্তব্য কৰি আহিছিল। আৰু দ্বিতীয় পৰিঘটনাটো হৈছে প্ৰেচিডেণ্ট অৱ ভাৰত। প্ৰেচিডেণ্ট অৱ ভাৰতে 9 তাৰিখৰ যি নৈশ ভোজৰ আয়োজন কৰিছে বিদেশী ৰাষ্ট্ৰৰ প্ৰধানসমূহৰ সৈতে, যিসকলে জি20ত অংশগ্ৰহণ কৰিবলৈ আহিছে, তেওঁলোকক যিখন নিমন্ত্ৰণী পত্ৰ দিয়া হৈছে, ডিনাৰ ইনভিটেশ্যন, সেই পত্ৰখনত প্ৰেচিডেণ্ট অৱ ভাৰত বুলি লিখা হৈছে। অশোক স্তম্ভটোৰ তলতে প্ৰেচিডেণ্ট অৱ ভাৰত বুলি লিখা হৈছে। গতিকে আপুনি ইতিমধ্যে অৱকাশ এটাৰ উল্লেখ কৰিছে অনাগত যি 18 ছেপ্টেম্বৰ তাৰিখে পাঁচদিনীয়া সংসদৰ অধিৱেশন আছে, এই অধিৱেশনতে বিশেষ আইন প্ৰণয়ন কৰি ভাৰতবৰ্ষৰ ইণ্ডিয়া নামটো বিলুপ্তি ঘটাই তাৰ পৰিৱৰ্তে ভাৰত নামটো দিব নেকি, এই কথা কিন্তু এতিয়া চৰ্চা লাভ কৰিছে। প্ৰথমে আমি মুখ্যমন্ত্ৰীৰ টুইটটো যদি আমি দেখাই ল'ব পাৰোঁ আপোনালোকক, মুখ্যমন্ত্ৰীয়ে যি টুইট দিছে, এই টুইটটোত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই ৰিপাব্লিক অৱ ভাৰত বুলি উল্লেখ কৰিছে, ভাৰত গণৰাজ্যৰ সূচনা কৰিছে তেওঁ টুইটৰ জৰিয়তে। লগতে তেওঁ কৈছে যে আমাৰ দেশৰ সভ্যতা অতি দৃঢ়তাৰে অমৃতকালৰ দিশে গতি কৰিছে, এনেদৰে টুইট কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এই প্ৰসংগতে উল্লেখ কৰিবই লাগিব, কাৰণ সমগ্ৰ বিশ্বতে ভাৰতবৰ্ষ ইণ্ডিয়া হিচাপে পৰিচিত, আনহাতে চৰকাৰী কাম কাজতো আনুষ্ঠানিকভাৱে ইণ্ডিয়া নামটোৱে ব্যৱহাৰ কৰা হয়। গতিকে শেহতীয়াকৈ যি বিৰোধী দল পাৰ্থ, 28টাকৈ বিৰোধী দলৰ উমৈহতীয়া ৰাজনৈতিক মঞ্চ, যাৰ নাম INDIA, অৰ্থাৎ ইণ্ডিয়ান নেশ্যনেল ডেভেলপমেণ্টেল ইনক্লুচিভ এলায়েন্স, ইণ্ডিয়া নামেৰে নামাকৰণ কৰিছিল, আৰু এই ইণ্ডিয়া নামেৰে 24ৰ বৈতৰণী পাৰ কৰাৰ কুচকাৱাজ চলাই আছে, আৰু তাৰ পিছতে এতিয়া শাসক পক্ষৰ মাজত এনেকুৱা ধৰণৰ তৎপৰতা নেকি? সেই ধৰণৰ প্ৰশ্নৰো অৱকাশ আছে, সেই ধৰণৰ চৰ্চাও চলিছে। এই অৱকাশ, বিশেষকৈ টাইমিংটো লৈ শাসক দলৰ যি তৎপৰতা পৰিলক্ষিত হৈছে, তাৰ কাৰণ বিৰোধী মহাজোঁটে নিজৰ নাম ইণ্ডিয়া দিয়া নেকি, এনেধৰণৰ প্ৰশ্ন অৱতাৰণা হৈছে। কিন্তু এটা কথা মই ইয়াত ক'বলৈ বিচাৰিছোঁ জয়ন্ত, আমাৰ সংবিধানৰ অনুচ্ছেদ 1 আৰ্টিকল 1 উল্লেখ আছে ইণ্ডিয়া ডেট ইজ ভাৰত ইজ এন ইউনিয়ন অফ ষ্টেটছ, অৰ্থাৎ ৰাজ্যৰ সমষ্টি আমাৰ দেশখন। আৰু দুইটা নামেই উল্লেখ আছে ভাৰতবৰ্ষৰ সংবিধানে, ইণ্ডিয়া নামটোকো অনুমোদন জনাইছে আৰু ভাৰত নামটোকো স্বীকৃতি প্ৰদান কৰিছে। গতিকে তেনেক্ষেত্ৰত ভাৰতবৰ্ষৰ দুটা নাম, কিন্তু সচৰাচৰ পৃথিৱীৰ দেশসমূহৰ দুটা নাম আপুনি দেখিবলৈ নাপায়। পাকিস্তান, হিন্দীটো পাকিস্তান, উৰ্দুটো পাকিস্তান, ইংলিছতো পাকিস্তান, ফ্ৰান্সেতো পাকিস্তান। কিন্তু ভাৰতবৰ্ষৰ ক্ষেত্ৰত, অসমীয়াত যদি আমি ইণ্ডিয়াৰ কথা ক'বলৈ যাওঁ, আমাৰ দেশখনৰ কথা ক'বলৈ যাওঁ, ভাৰত বুলি কওঁ বা ভাৰতবৰ্ষ বুলি ক'বলৈ যোৱা যায়, বিভিন্ন সময়ত ভাৰতবৰ্ষ বুলি কয়, ইংৰাজীত ইণ্টাৰনেশ্যনেল যদি ইংৰাজীত ক'বলৈ যোৱা যায়, তেতিয়া আমি ইণ্ডিয়া বুলি কওঁ। অৰ্থাৎ বিশ্বৰ বুকুত ভাৰতক ইণ্ডিয়া হিচাপে আনুষ্ঠানিকভাৱে এটা পৰিচয় আছে। হয়, আনুষ্ঠানিক ইণ্ডিয়া বুলি পৰিচিত। আৰু বিশ্বত যিহেতু সমগ্ৰ বিশ্বত গ্ৰহণযোগ্য এটা ভাষা হৈছে ইংৰাজী, আৰু সেইকাৰণে সমগ্ৰ বিশ্বত আমাৰ দেশখন, যিখন দেশক আমি ভাৰতবৰ্ষ বুলি কওঁ, ভাৰত মাতা বুলি বিভিন্ন সময়ত কোৱা যায়, সেইখন দেশক ইণ্ডিয়া বুলি জনা যায়। আৰু মন কৰিব, আজিকালি যিহেতু কম্পিউটাৰৰ যুগ, ছফ্টৱেৰৰ যুগ,
প্রতিটো কামতে প্রতিটো কামতে প্রতিটো ব্যবস্থাতে প্রতিটো প্রক্রিয়াতে প্রতিটো প্রণালীতে আর্টিফিশিয়াল ইন্টেলিজেন্স আর সফটওয়্যার সুমায় আছে আর সেই সফটওয়্যারবর ভারতবর্ষর নাম তো ইন্ডিয়া বলে সন্নিবিষ্ট হয়ে আছে ইন্টারন্যাশনাল আন্তরাষ্ট্রীয় সকল প্রক্রিয়া উদাহরণস্বরূপে উদাহরণস্বরূপে বিশ্বর দেশবর নামবর এভিয়েশন ইন্ডাস্ট্রিত বা উড়াজাহাজ যুব প্রতিষ্ঠানে চলাচল করায় এয়ারলাইন্সবর যে এক প্রণালী সেই প্রণালীত ইন্ডিয়া বলে সন্নিবিষ্ট হয়ে যায় তে ধরনের বহুত প্রণালী আছে যত ভারতবর্ষর নামটো ইংরাজিত যে কোয়া হয় ইন্ডিয়া বলে সেই ধরনের সন্নিবিষ্ট হয়ে যায় সকলো আতরায় সকল ব্যবস্থা সকল প্রণালীর ইন্ডিয়ার নামটো আতরায় ভারত করবো কিমান প্র্যাকটিক্যাল হব বা কিমান তার জটিলতা কিমান থাকবে সেই বিষয়ে এই মুহূর্তে কব পড়া না যায় কিন্তু স্বাভাবিকতা জটিলতা থাকবে সকলোতে আঁতরাব লাগবে মন করব হয় সকলকে ভারতর ইন্ডিয়ার ঠাইত সকলতে ভারত করব লাগিব আর বিশ্বত সেই বার্তা প্রেরণ করব লাগিব যাতে বিশ্বর প্রতিজন মানুহে ইন্ডিয়াক ভারত বলি কয় যে কঠিন কাম কিন্তু এটা আরম্ভ হয়েছে এই কামর আরম্ভ হয়েছে কারণ বহুতে কব হয় আন্তঃরাষ্ট্রীয় যে ক্রীড়া মহোৎসব সমূহ থাকে তাতে যদি ভারতর পৰা খেলুৱৈ দল যায় তাক ইন্ডিয়া হিসাবে এটা পরিচয় আছে নহয় জানো ইন্ডিয়া রিপ্রেজেন্ট করেছে বা তেনেকুৱা ধৰণৰ অলিম্পিকে হোক বা মার্কিন যুক্তরাষ্ট্র ইন্ডিয়া নামটো গ্রহণযোগ্য নাম আরবত আরব কান্ট্রিজ সমূহ কিছু কিছু সময় হিন্দুস্তান বলে কোয়া পরিলক্ষিত হয় যখন হজলৈ যায় তেওঁলোকৰ লগত যদি কথা পাতে হজলৈ মক্কালৈ যায় তেতিয়া সেই মক্কাত এই হজলৈ যোৱা লোকসকলে নিজকে হিন্দুস্তানৰ বুলি পৰিচয় দিয়ে গতিকে বিশেষকৈ উৰ্দু আৰবিক ভাষাত হিন্দুস্তান নামটো গ্ৰহণযোগ্য আদাৰৱাইজ নহ'লে ভাৰত ইণ্ডিয়া নামটোৱে সকলোতে এক গ্ৰহণযোগ্য নাম গতিকে ভাৰতবৰ্ষই যদিও এই প্ৰক্ৰিয়া আৰম্ভ কৰিছে পৰৱৰ্তী সময়ত আৰু জি টুৱেণ্টি এখন বৰ ধুনীয়া প্লেটফৰ্ম ব্যৱহাৰ কৰিছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই আৰু জি টুৱেণ্টি প্লেটফৰ্মখনত যদি ভাৰত নামটো তেওঁলোকে প্ৰচাৰ দিব পাৰে তেতিয়া ভাৰত নামটোৱে কিছু ব্যাপকতা বা কিছু প্ৰচাৰ লাভ কৰিব ইণ্ডিয়াৰ ঠাইত ভাৰত ব্যৱহাৰ কৰিবলৈ কিছু লোকে আৰম্ভ কৰাৰ অৱকাশ আছে বা থল আছে তেওঁলোকে সেই ধৰণে ভাবিছে যাৰ পৰিপ্ৰেক্ষিতত জি টুৱেণ্টি প্লেটফৰ্মখন তেওঁলোকে ব্যৱহাৰ কৰিছে কিন্তু ৰাজনীতি ইয়াত অন্তৰ্নিহিত ৰাজনীতিটো কিন্তু আমি পাহৰি যাব নালাগিব তাৰ বিশ্লেষণৰ প্ৰয়োজন আছে নিশ্চয় নিশ্চয় কাৰণ আমি যদি চাওঁ বেংগালুৰু যিখন বৈঠক বিৰোধী দলসমূহৰ তাতেই ইণ্ডিয়া নামটো নামাকৰণ কৰা হৈছিল তাৰপিছত যদি আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া লৈ আহোঁ টুইটযোগে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে ইণ্ডিয়া নামটোৱে ব্ৰিটিছৰ উপনিৱেশিকতাক ৰিপ্ৰেজেণ্ট কৰে তেনেকৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু তাৰপিছত বিৰোধী পক্ষই উভতি ধৰিছিল যে ভাৰতৰ বিজেপি চৰকাৰৰ মোদী চৰকাৰৰ যিসমূহ আঁচনি আছে তাৰে অধিক আঁচনিতে কিন্তু ইণ্ডিয়া নামটো ব্যৱহাৰ কৰা হৈছে যেনে খেলো ইণ্ডিয়া হওক মেক ইন ইণ্ডিয়া হওক ডিজিটেল ইণ্ডিয়া হওক এনেদৰে উভতি ধৰা পৰিলক্ষিত হৈছিল এখন আকৰ্ষণীয় যুঁজ ইণ্ডিয়াক লৈ কিন্তু চলি আছে আৰু এতিয়াও এটা এখন আকৰ্ষণীয় যুঁজ চলি আছে কাৰণ ইতিমধ্যে জয়ৰাম ৰমেশ কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা তেওঁ টুইট কৰিছে এক্সত তেওঁ লিখিছে পূৰ্বতে যাক টুইট বুলি কোৱা হৈছিল তেওঁ এই যে ভাৰত নামটোক লৈ কিছু অসন্তুষ্টি ব্যক্ত কৰিছে আৰু আপুনি যি মহাজোঁটৰ কথা কৈছে মহাজোঁটে নিজৰ মহাজোঁটৰ নাম যেতিয়া ইণ্ডিয়া বুলি তেওঁলোকে নামাকৰণ কৰিলে তাৰ এব্ৰিভিয়েশ্যন ইণ্ডিয়া এব্ৰিভিয়েশ্যনটোক এব্ৰিভিয়েশ্যনটো ইণ্ডিয়া হিচাপে তেওঁলোকে নাম ৰাখিলে তাৰপিছত এই তৎপৰতা বিৰোধী শাসক দলৰ পৰিলক্ষিত হৈছে গতিকে ইয়াৰ পৰা শাসক দলে বিৰোধী মহাজোঁটৰ প্ৰতি শংকিত হৈছে নেকি কেনেধৰণৰ প্ৰশ্নৰ অৱতাৰণ হয় আপুনি অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ কথা ক'লে তেওঁ ইণ্ডিয়া নামটো দাসত্বৰ এক প্ৰতীক বা চিম্বল বুলি ক'ব বিচাৰিছে ব্ৰিটিছৰ দাসত্বৰ এটা ইংৰাজৰ দাসত্বৰ প্ৰতীক বা চিম্বল বুলি তেওঁ অভিহিত কৰিছে আৰু সেই চিম্বলৰ পৰা মুক্ত হ'বলৈ আমি সকলোৱে ইণ্ডিয়াক ভাৰত বুলি ক'ব লাগে বুলি বিভিন্ন সময়ত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হওক বা মোহন ভাগৱতে হওক কৈ আহিছে গতিকে দুটা কথা হ'ব পাৰে সেই মোহন ভাগৱতৰ যি আহ্বান বা ভাৰতবৰ্ষৰ যি ধৰণে এই মুহূৰ্তত চৰ্চা চলিছে ইণ্ডিয়াটো ভাৰত হ'ব লাগে বা সকলো বস্তুৰে ভাৰতীয়কৰণ হ'ব লাগে আৰু সেই ভাৰতীয়কৰণ প্ৰক্ৰিয়াটো ভাৰতবৰ্ষৰ নামৰ পৰা আৰম্ভ হওক তেনেধৰণৰ এক চিন্তাধাৰা যিহেতু সূচনা হৈছে সেই চিন্তাধাৰা ই এক ফচল বা প্ৰথমটো পদক্ষেপ হ'ব পাৰে প্ৰথম কথা আৰু দ্বিতীয় কথা ইয়াত এটা অন্তৰ্নিহিত ৰাজনীতিও থাকিব আৰু ইতিমধ্যে আপুনি ক'লে মোহন ভাগৱতৰ কথাও ক'লে আমি মুখ্যমন্ত্ৰীৰ টুইট দেখুৱালোঁ শেহতীয়াকৈ তেওঁ ৰিপাব্লিক ভাৰতৰ সূচনা ইতিমধ্যে কৰিছে এক্সত তেওঁ এই মুহূৰ্তত জনাইছে সেই কথা তাৰ সমান্তৰালকৈ শেহতীয়াকৈ মোহন ভাগৱত আৰ এছ এছ প্ৰধান মোহন ভাগৱতে অসম ভ্ৰমণ কৰিছিল বা সমগ্ৰ দেশবাসীক উদ্দেশ্যি তেওঁ কৈছিল যে ইণ্ডিয়াৰ সলনি আমাৰ দেশৰ নাম ভাৰত হ'ব লাগে আমি সকলোৱে ক'ব লাগে ভাৰত আৰু লিখিবও লাগে ভাৰত বুলি হয় মোহন ভাগৱতে এই কথা কৈছে তেওঁ আৰু কৈছে ভাৰত এই ভূখণ্ড যি ভূখণ্ড হিমালয়ৰ পৰা বংগোপ ভাৰত মহাসাগৰলৈকে যি ভূখণ্ড এই ভূখণ্ডৰ নাম আজিৰ পৰা নহয় 5000 বছৰ আগৰ পৰা ভাৰত কিন্তু বুৰঞ্জীবিদসকলৰ এই সন্দৰ্ভত দ্বিমত আছে
সেই ভূখণ্ডৰ সকলো স্থানৰ নাম ভাৰত আছিলে নে নাই সেই সন্দৰ্ভত বুৰঞ্জীবিদ হ'লে বিভিন্ন ব্যাখ্যা আগবঢ়াই আমি সেই ব্যাখ্যালৈ এই মুহূৰ্তত যাব নিবিচাৰোঁ। মোহন ভাগৱতে কৈছে হিমালয়ৰ পৰা ভাৰত মহাসাগৰলৈ হিন্দু মহাসাগৰলৈ যি ভূখণ্ড সেই ভূখণ্ডত থকা লোক স্থানৰ নাম হৈছে 5000 বছৰ আগৰ পৰা এই ভূখণ্ডৰ নাম ভাৰত আৰু এই ভূখণ্ডত বসবাস কৰা লোকসকলৰ নাম হৈছে ভাৰতীয় লোকসকল হৈছে ভাৰতীয় আৰু তেওঁলোক হৈছে হিন্দু। সেয়ে যি উপাসনা পন্থাৰে লোক নহওক হিন্দু হওক খ্ৰীষ্টিয়ান হওক মুছলমান হওক মুছলিম হওক ইছলাম হওক যিয়ে নহওক সকলো হৈছে হিন্দু। হিন্দু মানে ভাৰতীয় ভাৰতীয় মানে হিন্দু সমৰ্থক সমৰ্থক বুলি তেওঁ ক'ব বিচাৰিছে আৰু এই ভূখণ্ডৰ নাম আমি ইণ্ডিয়া নামটো পৰিহাৰ কৰি ভাৰত নামটো আমি ব্যৱহাৰ কৰিব লাগে বুলি কৈছে। কিন্তু ভাৰত নামটো ব্যৱহাৰ কৰিবলৈ যি এক ব্যৱস্থা বা এক পৰিস্থিতি আমাক প্ৰয়োজন হ'ব সেই পৰিস্থিতি আমাক দিব লাগিব। উদাহৰণস্বৰূপে পাছপৰ্টত ভাৰত বুলি লিখিব লাগিব বা অন্য যিমান বিশেষকৈ আমি হিন্দী ভাষাত বা অসমীয়া ভাষাত ভাৰত বুলি কওঁ ভাৰত গণৰাজ্য বুলি কওঁ যেতিয়া ৰাজপত্ৰিত জাননী এখন প্ৰকাশ পায় আপুনি মন কৰিব তাত হিন্দীত দেৱনাগৰী স্ক্ৰিপ্টত হিন্দীত লিখা থাকে ভাৰত গণৰাজ্য তাৰ তলত লিখা থাকে ৰিপাব্লিক অফ ইণ্ডিয়া। ভাৰত ৰিপাব্লিক অফ ইণ্ডিয়াৰ ঠাইত ৰিপাব্লিক অফ ভাৰত লিখাৰ যি লিখিবলৈ আমাক যি পৰিস্থিতিৰ প্ৰয়োজন হ'ব যি পৰিৱেশৰ প্ৰয়োজন হ'ব বা যি নেচেচেৰী প্ৰয়োজনীয় আইনৰ প্ৰয়োজন হ'ব সেইখিনি শাসকীয় পক্ষই কেন্দ্ৰীয় চৰকাৰখনে আমাক দিব লাগিব। আৰু আপুনি কৈছে যে বিশেষ অধিৱেশনখনত তেনেধৰণৰ এক পৰিস্থিতি তেওঁলোকে পৰিস্থিতি আমাক প্ৰদান কৰিব পৰিৱেশৰ আমাক প্ৰদান কৰিব বিশেষ এখন আইনৰ যোগেদি। কিন্তু এতিয়া সেইটো কথা নিশ্চিত নহয় নিশ্চিত নহয় এটা ধাৰণা বা অনুমান কৰা হৈছে য'ত এটা প্ৰস্তাৱ লোৱা হ'ব পাৰে এখন আইন অনাৰ প্ৰস্তাৱ লোৱা হ'ব পাৰে। কিন্তু ভাৰতৰ সংবিধানে দুইটা নামকে স্বীকৃতি প্ৰদান কৰিছে নিশ্চয়কৈ। এফালে যদি চোৱা হয় ওৱান নেশ্যন ওৱান ইলেকশ্যন এই নীতি ওৱান নেশ্যন ওৱান নেম হয় এই নীতি বলবৎ কৰাৰ কাৰণে এতিয়া এই বিশেষ অধিৱেশনত আইন প্ৰণয়ন কৰাৰ কাৰণে চেষ্টা চলাব আৰু তাৰ সমান্তৰালকৈ এতিয়া দেশৰ নাম সলনি কৰাৰো প্ৰস্তাৱ লোৱাৰ পূৰ্ণমাত্ৰাৰ সম্ভাৱনা আহি পৰিছে। যথেষ্ট আকৰ্ষণীয় যুঁজ এই মুহূৰ্তত চলিছে ইণ্ডিয়াক লৈ আৰু ইতিমধ্যে পাৰ্থ আপুনি জনাইছে যে G20 এটা ডাঙৰ প্লেটফৰ্ম আৰু এই প্লেটফৰ্মৰ জৰিয়তেই এতিয়া ভাৰত নামটো প্ৰচলনৰ এটা চেষ্টা চলোৱা হৈছে য'ত প্ৰেচিডেণ্ট অৱ ভাৰত বুলি নিমন্ত্ৰণী পত্ৰত নৈশ ভোজৰ নিমন্ত্ৰণী পত্ৰত উল্লেখ কৰা হৈছে। গতিকে সেই দিশৰ পৰা যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে। লক্ষণীয় হ'ব 18 তাৰিখৰ পৰা যি অধিৱেশন এই অধিৱেশনত যদি এই প্ৰস্তাৱ লোৱা হয় আৰু এই প্ৰস্তাৱ আইনত পৰিণত হোৱাৰ ক্ষেত্ৰতো নিশ্চয় কিছু জটিলতা থাকিব কাৰণ 2/3 ভোটৰ প্ৰয়োজন হ'ব লোকসভাৰ ৰাজ্যসভাৰ। মই মাত্ৰ এটা কথা ক'ব বিচাৰিছোঁ অনুচ্ছেদ 1ত স্পষ্টকৈ উল্লেখ আছে ইণ্ডিয়া ডেট ইজ ভাৰত ইজ ইউনিয়ন অফ ষ্টেটছ ৰাজ্যৰ সমষ্টি ভাৰতবৰ্ষখন আৰু অসমীয়াত আমি আনুষ্ঠানিকভাৱে ভাৰতবৰ্ষ বুলি কওঁৱেই হিন্দীত ভাৰতবৰ্ষ বুলি কোৱা হয় বংগ ভাষাত বংগ বাংলা ভাষাত ভাৰতবৰ্ষ বুলি কোৱা হয় কেৱল ইংৰাজীত ইণ্ডিয়া বুলি কোৱা হয় আৰু পৃথিৱীত চাগৈ ভাৰতবৰ্ষই একমাত্ৰ দেশ যিখন দেশৰ দুটা নাম ইংৰাজীত এটা অসমীয়াত এটা বিশেষকৈ নামবাচক শব্দৰ প্ৰতিটো ভাষাতে প্ৰতিটো পৰিস্থিতিতে কোনো ধৰণৰ পৰিৱৰ্তন ঘটিব নালাগে। কিন্তু ভাৰতবৰ্ষত যিহেতু ব্ৰিটিছে ভাৰতবৰ্ষখনক ইণ্ডিয়া বুলি ক'বলৈ ল'লে বা ইণ্ডিয়া নামটো উৎপত্তি ইণ্ডাছ নদী বা বিভিন্ন তাৰ এক বিৱৰণ আছে তাৰ এক বিশ্লেষণ আছে সেই বিশ্লেষণলৈ নাযাওঁ। ইণ্ডিয়া নামটো ভাৰতবৰ্ষ ভাৰতীয়সকলক ব্ৰিটিছে দিছে বুলি বুৰঞ্জীবিদসকলে ক'ব খোজে। গতিকে সি এক ব্ৰিটিছে দিয়া মানে ই এক দাসত্বৰ প্ৰতীক বুলি বহুতে ক'ব খোজে। তেনে অৰ্থত কিন্তু ব্ৰিটিছে দিয়া সকলো বস্তুৱে আমি পৰিহাৰ কৰিব লাগিব। নামটো যদি পৰিহাৰ কৰোঁ আৰু আমি সকলো বস্তুৱে পৰিহাৰ কৰিব লাগিব আমি ইংৰাজী ভাষা পৰিহাৰ কৰিব পাৰিমনে ডাঙৰ প্ৰশ্ন। আমি ইংৰাজী ভাষা পৰিহাৰ কৰিব পশ্চিম দেশে যেনেকৈ ইংৰাজী ভাষা পৰিহাৰ কৰিছে বিশ্বৰ বিভিন্ন দেশে লেটিন আমেৰিকাৰ বহুত দেশ আছে ইংৰাজী ভাষা পৰিহাৰ কৰিছে আমি নামটো পৰিহাৰ কৰিলোৱে যেনিবা ইংৰাজী ভাষাটো আমি পৰিহাৰ কৰিব পাৰিমনে উচ্চ বিজ্ঞান গৱেষণা সকলোতে বা সমাজ বিজ্ঞানৰ বিভিন্ন গৱেষণা বা সমাজ বিজ্ঞানৰ ডাঙৰ ডাঙৰ কিতাপ সকলোতে আমি ইংৰাজী ভাষা পৰিহাৰ কৰি আমি নিজৰ ভাষাত কৰিব পাৰিমনে ভাৰতীয় ভাষাত কৰিব পাৰিমনে তামিলত কৰিব পাৰিমনে অসমীয়াত কৰিব পাৰিমনে সেইটোৱে মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। নিশ্চয় নিশ্চয় আপুনি ইণ্ডিয়াৰ গোটেইখিনি বস্তুৱে পৰিত্যাগ কৰাটো কিমান ডাঙৰ এটা প্ৰত্যাহ্বান হ'ব আপুনি জনাইছে আৰু তাৰ লগতে যদি প্ৰসংগক্ৰমে আমি উল্লেখ কৰিব পাৰোঁ মোদীয়ে বৰ্ষাকালীন অধিৱেশনৰ সময়ত কুইট ইণ্ডিয়া মুভমেণ্টৰ কথা কৈছে নহয় জানো? হয় কুইট ইণ্ডিয়া মুভমেণ্টৰ কথা কৈছে বিশেষকৈ ইণ্ডিয়া শব্দটো বেছি চৰ্চা হৈ আহিছে বিৰোধীয়ে যেতিয়া নিজৰ নাম ইণ্ডিয়া বুলি নামাকৰণ কৰিছে আৰু বিভিন্ন সময়ত সেই নাম শাসক দলেও গ্ৰহণ কৰিবলগীয়া হৈছে কাৰণ কথা বতৰা তেওঁলোকে ক'বলগীয়া হৈছে ইণ্ডিয়াৰ সকল বা ইণ্ডিয়াৰ দল বা ইণ্ডিয়াৰ সহযোগী দল ইত্যাদি ইত্যাদি তে ইণ্ডিয়া নামটো যেতিয়া ব্যৱহাৰ কৰিবলগীয়া হৈছে সৰ্বত্ৰ গতিকে এনেধৰণৰ এক কথাৰ সূত্ৰপাত কৰি চৰ্চাক ৰাজহুৱা মঞ্চলৈ আনি পাব্লিক ডমেইনলৈ এনেধৰণৰ বিষয় এটা চৰ্চালৈ আনি ইণ্ডিয়াক কিছু হলঠেকত পেলোৱাৰ শাসক দলৰ প্ৰচেষ্টা হ'ব পাৰে। কিন্তু মই পুনৰ কৈছোঁ ডমেষ্টিক পলিটিক্সক ঘৰুৱা ৰাজনীতিক ভিতৰৰ ৰাজনীতিক দেশৰ ৰাজনীতিক
সচৰাচৰ দেখা যায় শাসক দলে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটলৈ লৈ নাযায়। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটলৈ দেশৰ ৰাজনীতিক লৈ যোৱা পৰিলক্ষিত নহয়। যেতিয়া আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এখন দেশে নিজকে আত্মপ্ৰকাশ কৰোৱায় বা নিজকে নিজে প্ৰতিনিধিত্ব হয় বা নিজে আত্মপ্ৰকাশ কৰে, তেতিয়া দেশখন একত্ৰিত হৈ দেশখনে নিজক আগবঢ়াই লৈ যায়। তেনে ক্ষেত্ৰত ঘৰুৱা ৰাজনীতিৰ বিষয় এটাক এখন আন্তঃৰাষ্ট্ৰীয় মজিয়াত যদি ব্যৱহাৰ কৰা হৈছে ৰাজনীতি মুনাফা আদায় কৰিবলৈ, সেইটো কিন্তু গৰিহণাৰ যোগ্য বা সমালোচনাৰ যোগ্য। কিন্তু তাৰ মাজত এটা ভাল অভিপ্ৰায়ো থাকিব পাৰে, বিশেষকৈ ব্ৰিটিছৰ, যদিহে ইণ্ডিয়া নামটোত ব্ৰিটিছৰ দাসত্ব সোমাই আছে, সেই নামটো পৰিহাৰ কৰি ভাৰত নামটো যদি আমি গ্ৰহণ কৰি ভাৰতীয়কৰণৰ এক ব্যৱস্থাৰ ফালে, এক প্ৰক্ৰিয়াৰ ফালে আগবাঢ়ো, তেতিয়া সেই ব্যৱস্থাক স্বাগতম জনোৱাৰ এক অৱকাশ আছে। কিন্তু ইয়াতো দুটা কথা, কিমান ৰাজনীতি, কিমান ইচ্ছা, কিমান শুদ্ধ অভিপ্ৰায়, সেই তাৰ মাজত কিন্তু কিছু আছে, কিন্তু তাৰ মাজত কিছু সমালোচনা বা বিশ্লেষণৰ থল আছে। নিশ্চয় নিশ্চয়। যি নহওক, এতিয়া সন্মুখত নিৰ্বাচন আছে আৰু নিৰ্বাচনৰ প্ৰাকক্ষণত যিখিনি তৎপৰতা এতিয়া শাসক পক্ষে গ্ৰহণ কৰিছে আৰু তাৰ পৰা স্বাভাৱিকতেই এতিয়া দেশবাসীৰ মাজত চৰ্চিত হৈছে যে ক'ৰবাত শংকিত হৈছে নেকি বা ক'ৰবাত ভীতিগ্ৰস্ত হৈছে নেকি ইণ্ডিয়াক লৈ, অৰ্থাৎ INDIক লৈ শাসকীয় চৰকাৰ, এনেকুৱা ধৰণৰ তৎপৰতাই সেই প্ৰশ্নই কিন্তু বাৰে বাৰে অৱতাৰণা কৰিছে। হয়, সেই প্ৰশ্ন যথেষ্ট এই অৱকাশ অৱতাৰণা কৰিছে। কিন্তু মই পুনৰ কৈছোঁ, সেয়া হৈছে ঘৰুৱা ৰাজনীতি। ঘৰুৱা ৰাজনীতিক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটলৈ লৈ যোৱা লৈ সচৰাচৰ নাযায়, কাৰণ বিদেশ নীতি, আমাৰ বিদেশ নীতি ঘৰুৱা ৰাজনীতিতকৈ সদায় পৃথক। মন কৰিব, বিদেশ নীতিত কেতিয়াও ৰাজনীতি কৰা নহয় বা বিদেশ, আমাৰ ভাৰতবৰ্ষৰ বিদেশ নীতিক কেতিয়াও বিৰোধী দললে সমালোচনা নকৰে বা পৰাপক্ষত সমালোচনা নকৰে, কেতিয়াবা নোৱাৰাতহে সমালোচনা কৰা পৰিলক্ষিত হয়। যেতিয়া দেশখন এখন আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত দেশখন প্ৰতিনিধিত্ব হয়, দেশখন একত্ৰিতভাৱে প্ৰতিনিধিত্ব হয়, কংগ্ৰেছ দলৰ প্ৰতিনিধি হিচাপে প্ৰতিনিধিত্ব নহয় বা বিজেপিৰ প্ৰতিনিধি হিচাপে প্ৰতিনিধিত্ব নহয়, ইণ্ডিয়াৰ বা ভাৰতৰ প্ৰতিনিধি হিচাপে প্ৰতিনিধিত্ব তেওঁলোকে কৰে, গতিকে আন্তঃৰাষ্ট্ৰীয় এখন মজিয়াত ঘৰুৱা ৰাজনীতিৰ বিষয় এটা লৈ যোৱাটোৱে কিন্তু সমালোচনাৰ সৃষ্টি কৰিব, সমালোচনা বিভিন্ন মহলে সমালোচনা কৰিব। কিন্তু ইয়াৰ যি এক অভিপ্ৰায়, মই পুনৰ কৈছোঁ, ব্ৰিটিছৰ সেই যি দাসত্ব, সেই দাসত্ব ত্যাগ কৰাৰ, স্বাধীনতাৰ 75 বছৰৰ পিছত দাসত্ব ত্যাগ কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ আৰম্ভণি বুলি এই যদি এই সমগ্ৰ বিষয়টোক যদি আপুনি চায়, তেতিয়া কিন্তু এই বিষয়টোক স্বাগতম জনাব লাগিব। নিশ্চয় নিশ্চয়। মুঠতে তিনিটা কথা এতিয়া সন্মুখলৈ আহিছে। প্ৰথম কথা হ'ল, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক্সত উল্লেখ কৰিছে, ৰিপাব্লিক ভাৰতৰ কথা উল্লেখ কৰিছে আৰু ভাৰতে দৃঢ়তাৰে এতিয়া অমৃতকাললৈ গতি কৰি আছে, এই কথা উল্লেখ কৰিছে। দ্বিতীয়টো কথা হ'ল, মোহন ভাগৱতে সমগ্ৰ দেশবাসীক ইণ্ডিয়া পৰিহাৰ কৰি ভাৰত ক'ব আৰু লিখিবলৈ আহ্বান জনাইছে। আৰু তৃতীয়তে, G20 সন্মিলনৰ 41খনকৈ বিদেশী ৰাষ্ট্ৰৰ প্ৰতিনিধিক যি নৈশ ভোজ আছে, এই নৈশ ভোজলৈ ৰাষ্ট্ৰপতিয়ে যি আমন্ত্ৰণ জনাইছে, সেই আমন্ত্ৰণ তথা নিমন্ত্ৰণী পত্ৰত প্ৰেচিডেণ্ট অৱ ভাৰত বুলি উল্লেখ কৰা হৈছে। গতিকে এইসমূহ বিষয়ক লৈ এতিয়া ব্যাপক চৰ্চা চলিছে দেশৰ ৰাজনীতিত। ধন্যবাদ পাৰ্থ, আৰু ইয়াৰে সৈতে আপোনালোকৰ মাজৰ পৰা এই বিষয়টোৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।